IPL খেলার বাবে হাজু হৈছে গুৱাহাটী 15 মে গুৱাহাটীৰ বৰহাপাৰা ক্ৰিকেট ষ্টেডিয়ামত হ'ব IPLৰ খেল সমূহ সমৰত নামিব ৰাজস্থান ৰয়েলছ আৰু কিংছ 11 পঞ্জাৱ ইয়াৰ পূৰ্বে IPLৰ আৰৰ বহু নজনা কাহিনী ক'লে ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে এক বিশেষ সাক্ষাৎকাৰত নিউজ 18ক জনালে ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত আৰম্ভণিতে ৰঞ্জিত বৰঠাকুৰে অকপতে স্বীকাৰ কৰিলে যে IPLৰ সকলো মেচ গুৱাহাটীত পতাৰ ইচ্ছা তেওঁ কিন্তু IPLৰ নিয়মমতে সেয়া অসম্ভৱ তথাপিও আগন্তুক বৰ্ষত গুৱাহাটীত IPLৰ 3-4খন মেচ অনুষ্ঠিত হ'ব বুলি তেওঁ আশাবাদী মইতো পাৰিলে গোটেইকেইখন মেচ ইয়াতে আনো কিন্তু এইটো IPLৰ ৰুমত মানে ৰুল আউট নহয় আমাৰ হোম দুটাহে থাকিব পাৰে এতিয়া জয়পুৰ আৰু গুৱাহাটী হোম কৰিলোঁ আমি ভাবোঁ যে এই বস্তুটো আমি অহা বছৰ যদি টীম বাঢ়ি যায় আৰু মেচ বাঢ়ে মই নিশ্চয় 3টা নহ'লে 4টা মেচ আনিবলৈ চেষ্টা কৰিম IPLক আন্তঃৰাষ্ট্ৰীয় প্লেটফৰ্ম আখ্যা দিলে ৰঞ্জিত বৰঠাকুৰে ৰাজস্থান ৰয়েলছ ক্ৰিকেটাৰ চিমৰন হেটমায়াৰে কৈছে আই লাভ গুৱাহাটী ইফালে তাৰকা ক্ৰিকেটাৰ জোছ বাটলাৰে ভাল পায় গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ নদীত জাহাজত উঠি IPLটোৱে যোনটো কৰি দিয়ে যে ইণ্ডিয়া টীমত যদি খেলিব নোৱাৰে এই এই ৰুটেদি গোটেই ইণ্টাৰনেশ্যনেল ফেমাছ হৈ যাব পাৰে মোকতো হেটমায়াৰে কৈছে যে গুৱাহাটী আই লাভ গুৱাহাটী এনেকৈ ৱেষ্ট ইণ্ডিয়ান লেংগুৱেজ আই লাভ গুৱাহাটী জছ বাটলাৰ গুৱাহাটীৰ আমাৰ ব্ৰহ্মপুত্ৰত মানে সাগৰ মানে ব্ৰহ্মপুত্ৰটো সাগৰ বুলি নহয় কিন্তু তেওঁ যে কৈছে যে এই বস্তুটোত ইয়াত নাচাটো মই ক'তো কোনো এটা ভেনিউত কেকেআৰৰ খেল চাবলৈ শ্বাহৰুখ খান গুৱাহাটীলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে শ্বাহৰুখ খানে ৰঞ্জিত বৰঠাকুৰক ফোন কৰি গুৱাহাটীলৈ আহিবলৈ চেষ্টা কৰিম বুলি জনাইছে শ্বাহৰুখ খানে কৈছে গুৱাহাটীত তেওঁৰ যথেষ্ট অনুগামী আছে তেওঁ ক'লে যে মোৰ শ্বুটিং যদি নাই মই কিয় গুৱাহাটীত মই আহিলে মোৰ মানে খুব ভাল লাগিব মোৰ বহুত ছাপৰ্টাৰ আছে মই মানে তেওঁলোকক থেংক ইউ দিবলৈ আহিম আৰু শ্বাহৰুখ খানে চেষ্টা কৰি আছে আহিবলৈ এতিয়ালৈকে মোকতো কনফাৰ্ম কৰা নাই ৰিয়ান পৰাগক লৈ ৰঞ্জিত বৰঠাকুৰে কৰিছে বিশেষ মন্তব্য ৰাজস্থান ৰয়েলছৰ নিৰ্ভৰযোগ্য ক্ৰিকেটাৰ ৰিয়ান পৰাগে ভাৰতীয় দলৰ হৈ খেলি বিশ্ববিখ্যাত হোৱাৰ কামনা কৰিলে RRৰ অধ্যক্ষগৰাকীয়ে মই ভাবোঁ ৰিয়ান এইটোতো ৰিয়ানৰ ওপৰত ৰিয়ানৰ পাৰ্চনেল লাইফ মই ভাবোঁ তেওঁ যদি আৰু ভাল কৰে আৰু যদি ইণ্ডিয়াৰ টীমত পাই যায় আৰু যদি বিখ্যাত হয় পৃথিৱীত তেওঁ খেলাটো মানে আৰু ইম্প্ৰুভ কৰে আৰু যদি ৱৰ্ল্ড ৰেকৰ্ড কৰিব পাৰে বা ইণ্ডিয়া ৰেকৰ্ড বা ৰিজনেল ৰেকৰ্ড কৰি থৈছে এই বস্তুটো যদি আমি এনকাৰেজ কৰি থাকোঁ আমাৰ গোটেই উত্তৰ পূৰ্বাঞ্চলে তেওঁক এটা ইনস্পিৰেশ্যনেল স্পৰ্টছ বা ক্ৰিকেটৰ লিডাৰ হিচাপে ল'ব পাৰে সেইকাৰণে মই এইটো বহুতখিনি এনকাৰেজ কৰিম আৰু কৰিও আছো IPLত এইবাৰ ৱেষ্ট মেনেজমেণ্ট কৰিব ৰাজস্থান ৰয়েলছ দলে IPLত 17 বছৰ কেনেকৈ গ'ল কমেই নাপালো বুলি ক'লে দক্ষ সংগঠকগৰাকীয়ে ভাৰতৰ বাহিৰত দক্ষিণ আফ্ৰিকা আৰু ডুবাইত IPLৰ অভিজ্ঞতা স্মৰণ কৰিলে ৰঞ্জিত বৰঠাকুৰে 15 মে'ত আছে গুৱাহাটীত IPL ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে খেলিব কিংছ 11 পঞ্জাৱে ইতিমধ্যে প্ৰতিদ্বন্দ্বিতাৰ কিংছ 11 পঞ্জাৱ দল দেওবাৰে গুৱাহাটীত আহি উপস্থিত হৈছে কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট